অসমে গুপ্তচৰৰ কথা কৈছে আলফাচাদ মোৰ নলেজত তেনেকুৱা কোনো ইনষ্টেন্স নাই। আৰু এটা কথা মই যেতিয়া দেখিলোঁ যে যেতিয়া এই পাৰ্টিকুলাৰ যুৱক সংগঠনত গৈছিলে তেতিয়া তেওঁলোকে আমাক কৈছিলে, এটা মেছেজো দিছিলে যে এটা ইঞ্জিনিয়াৰক আমি লৈ যাওঁ আৰু আপোনালোকে ৰখাব পাৰিলে ৰখাওক। আমি তেতিয়াৰ পৰাহে সেই মানুহজনক ফ'ল' কৰি আছোঁ। তেওঁৰ বেকগ্ৰাউণ্ডটো আমি যিটো দেখিছোঁ, বেকগ্ৰাউণ্ডৰ মতে তেওঁ 2016 HSLC পাছ কৰিছে। তাৰপিছত তেওঁ এটা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত ডিপ্ল'মাত এডমিশ্যন লৈছিলে, ডিপ্ল'মা কৰিব পৰা নাই। সেইটোৰ পৰা দেখা যায় যে সেই মানুহজনটো গ্ৰেজুৱেট নহয়। আৰু আমাৰ চাব ইন্সপেক্টৰ ৰিক্ৰুটমেণ্ট হ'বলৈ হ'লেতো গ্ৰেজুৱেশ্যনটো মিনিমাম ৰিকুৱাৰমেণ্ট। তো সেইটো প্ৰায় দেখিবলৈ পোৱা যায় যে এইটো পচিবলেই নহয়। মই ভিডিঅ' দেখিছোঁ, প্ৰথম ভিডিঅ' দেখিছিলোঁ আৰু সেইটো ভিডিঅ' দেখিছোঁ। সেইটো পৰা মই যিটো মোৰ পাৰ্চনেল ভাৱ হৈছে যে মানুহজনটো যিখিনি কথা কৈ আছে আণ্ডাৰ কম্পালশ্যন কৈ আছে, আণ্ডাৰ ডিউৰেচ কৈ আছে। মই সদায় আগৰ পৰা কৈ আছোঁ যে যিমান আমাৰ ডেকা চাম, আমাৰ যুৱক যুৱতীসকল, তেওঁলোকক মই আগৰ পৰা কৈ আছোঁ যে তেওঁলোকে এনেকুৱা এটা স্বেচ্ছাচাৰী সংগঠনত অতি মোহ ভংগ হ'ব লাগে আৰু তেওঁলোকে যাব নালাগে। যিখিনি ঘূৰি আহিছে তেওঁলোকে তাত যিখিনি অৱস্থা বৰ্ণন কৰিছে সেইটো মতে তাত কোনো যাব নালাগে। মোৰ আকৌ সেইটোৱে ৰিকুৱেষ্ট আৰু এডভাইজ অসমৰ যিখিনি যুৱক যুৱতীসকল আছে এনেকুৱা সংগঠনত যাব নালাগে। তেওঁলোকে কিবা এটা যোৱাত দেখুৱাই আকৌ মানুহ মানে প্ৰাণদণ্ড দিব আৰু তাৰপিছত সেইটো কিবা কিবি ক'ব। বাৰে বাৰে আমি এই কথাটো কৈ আছোঁ। মই একদম ক্লিয়াৰলি কৈছোঁ, আমাৰ ফালৰ পৰা আমি কাকো তেনেকৈ তাত পঠোৱা নাই আৰু এই মানুহজনটো কোনোদিন অসম আৰক্ষীৰ কৰ্মী নহয়। মোৰ নলেজত তেনেকুৱা কোনো ইনষ্টেঞ্চ নাই। আৰু এটা কথা মই যেতিয়া দেখিলোঁ যে যেতিয়া এই পাৰ্টিকুলাৰ যুৱক সংগঠনত গৈছিলে তেতিয়া তেওঁলোকে আমাক কৈছিলে, এটা মেছেজো দিছিলে যে এটা ইঞ্জিনিয়াৰক আমি লৈ যাওঁ আৰু আপোনালোকে ৰখাব পাৰিলে ৰখাওক। আমি তেতিয়াৰ পৰাহে সেই মানুহজনক ফ'ল' কৰি আছোঁ। তেওঁৰ বেকগ্ৰাউণ্ডটো আমি যিটো দেখিছোঁ, বেকগ্ৰাউণ্ডৰ মতে তেওঁ 2016 HSLC পাছ কৰিছে। তাৰপিছত তেওঁ এটা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত ডিপ্ল'মাত এডমিশ্যন লৈছিলে, ডিপ্ল'মা কৰিব পৰা নাই। সেইটোৰ পৰা দেখা যায় যে সেই মানুহজনটো গ্ৰেজুৱেট নহয়। আৰু আমাৰ চাব ইন্সপেক্টৰ ৰিক্ৰুটমেণ্ট হ'বলৈ হ'লেতো গ্ৰেজুৱেশ্যনটো মিনিমাম ৰিকুৱাৰমেণ্ট। তো সেইটো প্ৰায় দেখিবলৈ পোৱা যায় যে এইটো পচিবলেই নহয়। মই ভিডিঅ' দেখিছোঁ, প্ৰথম ভিডিঅ' দেখিছিলোঁ আৰু সেইটো ভিডিঅ' দেখিছোঁ। সেইটোৰ পৰা মই যিটো মোৰ পাৰ্চনেল ভাৱ হৈছে যে মানুহজনটো যিখিনি কথা কৈ আছে আণ্ডাৰ কম্পালশ্যন কৈ আছে, আণ্ডাৰ ডিউৰেচ কৈ আছে। মই সদায় আগৰ পৰা কৈ আছোঁ যে যিমান আমাৰ ডেকা চাম, আমাৰ যুৱক যুৱতীসকল, তেওঁলোকক মই আগৰ পৰা কৈ আছোঁ যে তেওঁলোকে এনেকুৱা এটা স্বেচ্ছাচাৰী সংগঠনত অতি মোহ ভংগ হ'ব লাগে আৰু তেওঁলোকে যাব নালাগে। যিখিনি ঘূৰি আহিছে তেওঁলোকে তাত যিখিনি অৱস্থা বৰ্ণন কৰিছে সেইটো মতে তাত কোনো যাব নালাগে। মোৰ আকৌ সেইটোৱে ৰিকুৱেষ্ট আৰু এডভাইজ অসমৰ যিখিনি যুৱক যুৱতীসকল আছে এনেকুৱা সংগঠনত যাব নালাগে। তেওঁলোকে কিবা এটা যোৱাত দেখুৱাই আকৌ মানুহ মানে প্ৰাণদণ্ড দিব আৰু তাৰপিছত সেইটো কিবা কিবি ক'ব। বাৰে বাৰে আমি এই কথাটো কৈ আছোঁ। মই একদম ক্লিয়াৰলি কৈছোঁ, আমাৰ ফালৰ পৰা আমি কাকো তেনেকৈ তাত পঠোৱা নাই আৰু এই মানুহজনটো কোনোদিন অসম আৰক্ষীৰ কৰ্মী নহয়।